গুৱাহাটী মহানগৰীত আৰম্ভ হ'ল ডিজিটেল ট্ৰেফিক ছিগনেল। তাৰ পাছতো গা লৰা নাই একাংশৰ। প্ৰথমে চাওক তিনিটাকৈ বিশেষ দৃশ্য। দৃশ্য নং এক, দৃশ্য নং দুই, দৃশ্য নং তিনি। সকলো ডিজিটেল হৈছে, কিন্তু এওঁলোকে নিয়ম নামানে। কোনোৱে যদি হেলমেট নিপিন্ধে, কোনোৱে আকৌ ছিট বেল্ট নামাৰে। এওঁলোকে আকৌ জেব্ৰা ক্ৰছিঙতেই বাহন ৰাখে। তেওঁলোকক যদি প্ৰশ্ন সোধা হয়, তেতিয়াহ'লে কয়, হেলমেটটো মোৰ চুৰি হৈ গৈছে, নাই পিন্ধিমেই, এতিয়া পিন্ধিবলৈ লৈ আছে, এইডোখৰ মানে মাথা বিষ হৈ আছে, পটককৈ বিষাই মানে মাথা, মোৰ অলপ প্ৰব্লেম আছে, নাই পিন্ধিমেই, এতিয়া পিন্ধিমেই, এতিয়া অঁ হেলমেট মই বজাৰত গৈ আছোঁতো, এই ইয়াতে নামি যাম, মই পিন্ধিব লাগে, মই ঘৰৰ ওচৰতো মই যাম আৰু আহিম, মই লং ডিষ্টেঞ্চ যোৱা নাই নহয়। মঙলবাৰৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত মুকলি কৰিছিল ডিজিটেল ট্ৰেফিক ছিগনেল। মহানগৰীৰ কেইবাটাও প্ৰান্ত ডিজিটেল ট্ৰেফিক ছিগনেলৰ ব্যৱস্থা কৰা হয়। কিন্তু 24 ঘণ্টা পাৰ নহওঁতেই নিয়ম ভংগ কৰিলে একাংশই। এইসমূহ দৃশ্য বুধবাৰৰ। ডিজিটেল ট্ৰেফিক ছিগনেল থকাৰ পাছতো একাংশ এতিয়া নিয়ম নামানে। কিন্তু গুৱাহাটীৰ এই ট্ৰেফিক ছিগনেল যদি আপুনি নামানে, তেতিয়াহ'লে জৰিমনাৰ সন্মুখীন হ'ব আপুনি। কিয়নো কেৱল ট্ৰেফিক ছিগনেলত ডিজিটেল লাইটৰ ব্যৱস্থাই কৰা হোৱা নাই। ইয়াৰ বিপৰীতে ট্ৰেফিক ছিগনেলসমূহত লগোৱা হৈছে অত্যাধুনিক CCTV। আৰু সেই CCTV কেমেৰাত বন্দী হ'ব নিয়ম নমনা গাড়ীৰ দৃশ্য। আৰু তাৎক্ষণিকভাৱে হয়তো ব্যৱস্থা গ্ৰহণ কৰিব পৰিবহণ বিভাগে। গতিকে সাৱধান হওক, সতৰ্ক থাকক। ভিডিঅ' জাৰ্নেলিষ্ট অংকুৰৰ সহযোগত গুৱাহাটীৰ পৰা মুশফিক হুছেইনৰ প্ৰতিবেদন, টাইম 8।